আকৌ আহি গ'লোঁ বহুত দিনৰ পাছত, ভালকৈ বহি লওঁ এটা নতুন ষ্টৰি শুনিবলৈ, ষ্টৰি কাহানী নতুন ব্লগ চাবলৈ। অ' চ' ছাবস্ক্ৰাইবাৰ্ছ কিয়ালে? চ' ফাৰ্ষ্ট অফ অল চৰী, চৰী আকৌ ইমান দিন পাছত অহাৰ কাৰণে। মোৰ এনেকুৱা হৈছে যে টু উইকছৰ মূৰে মূৰে এটা ভিডিঅ' আপলোড কৰিব লৈছোঁ, তো বহুত বেয়া কথা। কৈছিলোঁ নিউ কেমেৰা বাই কৰাৰ পাছত মোৰ চেনেলটো ডেথ হোৱা সপোন দেখিছিলোঁ, সেইটো সঁচাকৈ হ'ব গৈ আছে, ছিৰিয়াছলি সেইটোৱে হ'ব গৈ আছে। বাট আপোনালোকৰ ৰিজিটা কেতিয়াও সেইটো হ'ব নিদিয়ে নিদিয়ে নিদিয়ে, পুৰা একদম ছিৰিয়েল টাইপৰ লাগিছে। নাও এতিয়া এই ষ্টৰিটো ষ্টাৰ্ট কৰোঁ। এই ষ্টৰিটো ষ্টাৰ্ট হৈছিল 17 মাৰ্চ শিৱসাগৰৰ পৰা। শিৱসাগৰৰ পৰা মই ডিব্ৰুগড় যাব লৈছিলোঁ, 5 PM মই ঘৰ পাইছিলোঁ, কাৰণ মোৰ 18 মাৰ্চত আছিল ডিব্ৰুগড় JEE এক্সাম, আৰু 18 মাৰ্চত 8:30 AM আছিল ৰিপৰ্টিং টাইম। মই সেইকাৰণে ভাবিলোঁ 17 মাৰ্চলৈ যাওঁগৈ এদিন আগত, যাতে মই ভালকৈ গৈ তাত ৰেষ্ট লৈ অকণমান পঢ়ি মই এক্সাম দিব পাৰোঁ, কাৰণ কোৱালিফাইড হ'ব লাগিব ন, অকল এক্সাম দিলে নহ'ব। চ' সেইকাৰণে মই 17 মাৰ্চতে শিৱসাগৰৰ পৰা ওলাই গ'লোঁ ডিব্ৰুগড়লৈ JEE এক্সাম দিবলৈ, আৰু ভাবিলোঁ ব্লগ বনাওঁ, কাৰণ এনেও বহুত দিন ব্লগ বনোৱা হোৱাই নাই, ভিডিঅ' আপলোড কৰা হোৱা নাই, চ' এনেকৈ ভাবিলোঁ ব্লগ এটাই বনাওঁ বুলি। চ' ইয়া এতিয়া যাওঁ ব'লক ডিব্ৰুগড়লৈ। হৈ গ'ল চিনেমেটিক শ্বটছ ইমানে, এতিয়া যাওঁ ব'লক ডাইক JEE এক্সাম দিবলৈ। এনেকুৱা লাগিছে যে মই এনেই ফাৰ্ষ্ট পাৰ্চন যোনটোৱে JEE এক্সাম দিবলৈ যাওঁতে ভিডিঅ' বনাইছে, ব্লগ বনাইছে, কাৰণ মই আজিলৈকে ইউটিউবত দেখা নাই। যদি আপোনালোকে ক'ৰবাত দেখিছে দেন কমেণ্ট কৰিব পাৰে, কমেণ্টত লিংকটো দি দিয়ক যাতে মই চাবলৈ পাৰিম, ইয়া চাব পাৰিম। মই এনেই যোনটো ফাৰ্ষ্ট পাৰ্চন যোনটো JEE এক্সাম দিব আহি ব্লগ কৰি আছোঁ, অ' মই ফটো উলিয়াবলৈ তাত ফটো উলিয়াই আছোঁ মই সেইকাৰণে, চ' এইটো এতিয়া এক্সাম দিব যাওঁ। এইটো শুনৰ ধুনীয়া ল'ৰাটো শুনৰ হেৰি দি ধুনীয়া 8:30 ৰিপৰ্টিং টাইম, এতিয়া 7:50 হৈছে, মানে আৰু আমাৰ ওচৰত 40 মিনিট হৈছে। ভাবিছোঁ এতিয়া ফোন ভিতৰলৈ লৈ যাম, তাৰপিছত ভিডিঅ' কৰিম বুলি, বাট ভিতৰটো তেনেকৈ নিব নোৱাৰে, ফোন এলাও নকৰে, কেমেৰা সোমোৱাই মই ফোনেদি ব্লগ কৰিছোঁ, কাৰণ ইমানৰ পৰা মানুহ দেখি লাজ লাগিছে, লাজ ফ্ৰণ্টত বহুত মানুহ দেখিছোঁ, আধাৰ কাৰ্ড উলিয়াব শিকে চবে। Three hours later. চ' এতিয়া যদি ভিডিঅ'টো চাব যাওঁ তেনে অকল 2 মিনিটছৰ হ'ব, আৰু 2 মিনিটছৰ ব্লগ মই আপলোড কৰিব মন জনাই। চ' সেইকাৰণে এতিয়া ক'ৰবাত যাম, লোকেল মানুহকে সোধোঁ ৰ ক'ত যাম এতিয়া ক, মানে ভালকৈ য'ত মানে ব্লগ কৰিব পাৰি, ভালকৈ কিবা দেখুৱাব পাৰি, ক'ত গ'লে ভাল হ'ব? চাই এনেইতো এইবোৰ ঘূৰি ফুৰোতে আমনি লাগিলে, ভাবি খনিকৰ পাৰ্ক আহিবগৈ পাৰি, যোৱা নাই ভালেমান দিন। খনিকৰ পাৰ্ক পাৰি আৰু, বাচ্চা যায় তাত, বাচ্চা যায় খনিকৰ পাৰ্কত, খনিকৰ পাৰ্ক যায় পাৰি আৰু। A few minutes later. এটা খনিকৰ পৰা লৈ আহিলি যে নাহো বুলি কৈছোঁ না মই, ইয়াত খনিকৰ পৰা কেলৈ হ'ব দে, তই ইমান ডাঙৰ হোৱা নাই, একো নাই চলে, একো নাই যাব পাৰি। আকৌ বোলে তুমি খনিকৰ পৰা নাহা, ডাঙৰ হ'লা ন আজিকালি, হয় নাই? উপায়োতো নাই ন, জেগাই নাই আৰু শিৱসাগৰত, অঁ ডিব্ৰুগড় হয় নি? এতিয়া ভালকৈ বহি ল'লোঁ, দেন কওঁ এতিয়া মোৰ এক্সাম হ'ল কেনেকুৱা। চ' মোৰ লাইফৰ 3 আৱাৰ্ছ ৱেষ্ট গ'ল, মানে মই অকল তাত শুলো মজা আছে, গৈছোঁ তাৰপিছত গৈ অকল জাষ্ট 10 মিনিটছত মই গোটেইখিনি টিক কৰি, মানে ইয়া JEE যোনে যোনে দিয়ে গম পায় যে অনলাইন এক্সাম হয়, 4টা অপশ্যন থাকে, তাৰ ভিতৰত এটা মাৰ্ক কৰিব লাগে, তেনেকৈ হয়, নিগেটিভ মাৰ্কিং থাকে -1, যদি কাৰেক্ট হয় দেন 4 পায়, যদি ৰং হয় দেন -1 হয়। মই সেইকাৰণে কি কৰিলোঁ, তাত গৈছোঁ জে মাতা দি কৈছোঁ ডাইক টিক মাৰি গৈছোঁ, এফালৰ পৰা 10 মিনিটত টিক মাৰি খতম, তাৰপিছত আৰামত শুইছোঁ, গোটেই অকল দেৰি শুইছোঁ, ৱাশ্ৰুমত গ'লোঁ কৈছোঁ, সেইবোৰে কৰি আছিলোঁ অকল। আৰু একো কাম নাই, চ' চাওঁ এতিয়া ৰিজাল্ট দিয়ক কেনেকুৱা হয় এক্সাম চাওঁ এতিয়া। চ' এতিয়া কওঁ ইমান দিন মই ভিডিঅ'জ কিয় আপলোড কৰা নাই, কাৰণ মোৰ চেনেলটো হৈ গৈছিল হেক, বহুতে গম পায়ে চাগে মোৰ চেনেলটো হেক হৈ গৈছিল বুলি,
কেনেকে হ্যাক হল এটা ভিডিওত নকম, এটা ভালকে ভিডিও বনাম, তাৰপিছত তাত গোটেই কথাখিনি কম, অল দি থিংছ যে কেনেকে মোৰ চেনেলটো হ্যাক হৈ গৈছে। তো সেকেন্ড বেড নিউজটো হৈছে যে মোৰ হল এক্সিডেণ্ট, মই ভৰি দুখ পাই গ'লোঁ। তেনেকৈ মই শিমলুগুৰি আৰু তেজপুৰ গৈছিলোঁ প্ৰগ্ৰেমত লেঙেৰাই লেঙেৰাই, বহুতে সেইটো কথাও বহুতে গম পাই আছে আৰু বহুতে নাপায়। চ' সেইকাৰণে মই ইমান দিন ভিডিঅ' দিব পৰা নাছিলোঁ, এতিয়া মোৰ চব ভাল হৈ গ'ল। বহুত হৈ গ'ল। নাও বেক টু দিছ ষ্টৰি। এতিয়া যে ক'বলৈ যাওঁ, খনিকৰ পাৰ্কৰ একেবাৰে ওচৰতে আছিল জগন্নাথ টেম্পল, মানে 500-600 meters ওচৰতে আছিল। চ' সেইকাৰণে ভাবিলোঁ আমি জগন্নাথ টেম্পললৈও যাওঁ। জগন্নাথ টেম্পল এতিয়া আছোঁ জগন্নাথ মন্দিৰৰ বাহিৰত। জগন্নাথ মন্দিৰ খনিকৰ পাৰ্কৰ একেবাৰে ওচৰতে আছে। ভালেই হ'ল, খনিকৰ পাৰ্ক আহিলোঁ, জগন্নাথ মন্দিৰ চাব পালোঁ। বাট এতিয়া নুসোমাওঁ কাৰণ এতিয়া দেৰি হৈছে, টাইম হৈ গ'ল এতিয়া, সেইকাৰণে নুসোমাওঁ। বাট এদিন চিয়'ৰ জগন্নাথ মন্দিৰত সোমাম এণ্ড ভালকৈ ভিডিঅ'জ বনাম। বাট আজি নহয়, বহুত দেৰি হৈছে আৰু বেলেগ কামো কৰিব আছে। চ' এনে এতিয়া ঘৰলৈ যাওঁ। চ' ভিডিঅ'টো ইমানেই আছিল। আই হোপ কি আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰক। এইটো ভিডিঅ'টো অলপ বেছি মেহনত কৰা হৈছে, মানে বেলেগ ভিডিঅ'তকৈ এইটো ভিডিঅ'ত বেছি মেহনত কৰা হৈছে এডিটিঙত। চ' সেইকাৰণে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক। আৰু মদিলা 2.0 বিহাইণ্ড দ্য চিনছ আহি আছে, এটা বহুত ভালকৈ, মানে বহুত তাত বেছি মেহনত কৰা হৈছে মদিলা 2.0 বিহাইণ্ড দ্য চিনতো। চ' সেইটো ইমান দিন অহা কিয় নাই সেইটো কৈ দিওঁ। মই যেতিয়া মানে দুটামান ক্লিপ ল'ব আছিল চানিধৰ, আৰু সেইকেইটা ক্লিপৰ কাৰণে মইতো ডিব্ৰুগড়ত আছিলোঁ এইকেইদিন, আজি ল'ম বুলি আহিলোঁ ইয়াত। বাট শিৱসাগৰত চানিধৰত আছে এইকেইদিন নাই আজি, কাৰণ সি আজি গৈছে গুৱাহাটী, কাৰণ আজি তাৰ আছে গুৱাহাটী লাইভ পাৰফৰ্মেঞ্চ চানিধ তন্ময়ীহঁতৰ। চ' কাৰণে সি গুৱাহাটী গ'ল ফাৰ্ষ্ট টাইম, মই চানিধৰ পাৰফৰ্মেঞ্চত যোৱা নাই। চ' সেইটোৱে, সেইকাৰণে বিহাইণ্ড দ্য চিনছটো অহা নাই। কাইলৈ আহি যাবহি, কাইলৈ অহাৰ পাছত মই তাৰ দুটামান মানে ক্লিপ ল'বলগীয়া আছে দুটামান, সেইকেইটা লৈ মই ভিডিঅ'টো এডিট কৰা ষ্টাৰ্ট কৰি দিম। তাৰপিছত এইটো ভিডিঅ'টো তাৰ দুদিনমানৰ পাছতে আপলোড হৈ যাব। চ' সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি লওক যদি মতলীয়া 2.0 বিহাইণ্ড দ্য চিনছ চাব মন আছে, ছাবস্ক্ৰাইব কৰক। নতুন এটা ভিডিঅ'ত আকৌ লগ পাইছোঁ। চ' তেতিয়ালৈকে বাই, পিছ।